নমস্কাৰ বঙাইগাঁওত কিছুমান প্ৰাইভেট চেক্টৰত জব ওলাইছে এতিয়া জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ ইয়াৰ এণ্ডিং আৰম্ভ হয় সেইকাৰণে এইখিনি সময়ত বহুত এমপ্লয় লোৱা হয় নতুন নতুন এমপ্লয় লোৱা হয় বিশেষকৈ বঙাইগাঁওত বাজাজ লাইফত এজেঞ্চি মেনেজাৰ লাগে য'ত 15-20 হাজাৰৰ ভিতৰত চেলেৰি পাব ESI CPF এইবোৰ ফেচিলিটি থাকে আৰু জীৱনসাথী গ্ৰামীণ বিকাশ নিধি লিমিটেড ইয়াতো পোষ্ট ওলাইছে ইয়াতো বায়'ডাটা লৈ যাব আপোনালোকে তাতেও পাব তাৰপিছত আৰু বিৰলা আদিত্য বিৰলা হেল্থতো এমপ্লয় লাগে তাতে বায়'ডাটা লৈ গ'লেও পাব আৰু আন্না আনন্দী ব্ৰকাৰ চেনেল মায়াপুৰীত আছে এইটো তাতেও পোষ্ট আছে ৰাতিপুৱা 11টাৰ পৰা সন্ধিয়া 7টালৈকে চিটিং জব সেইটো PF ESIC এইবোৰ আছে মিনিমাম 8-9 হাজাৰ চেলেৰি পাব তাতে আৰু আছে ইয়াতে চাফাগুৰিৰ এলাহাবাদ বেংকৰ ওপৰত আছে এটা প্ৰাইভেট লোন প্ৰাইভেট চেক্টৰৰ লোন ইয়াতেও পোষ্ট আছে আৰু আপোনালোকে ৰিলায়েন্স হেল্থতো আছে ৰিলায়েন্স এজেঞ্চি মেনেজাৰতো আছে এইবোৰ অফিচত গ'লে পাই যাব নিজৰ বায়'ডাটা লৈ যাব গতিকে ইমিডিয়েট যিমান পাৰে সিমান সোনকালে যাব কিছুমান আছে মেট্ৰিক পাছৰ পৰা মিনিমাম আৰু কিছুমান আছে গ্ৰেজুৱেশ্যন লাগে বায়'ডাটা লৈ যাব আপোনালোকক যদি জব জৰুৰী তেনেহ'লে পাই যাব